ছাত্ৰীসকল, আমি এতিয়া আলোচনা কৰিম তোমালোকৰ অষ্টম অধ্যায়ৰ ত্ৰিগণমিতিৰ এক্সাৰচাইজ 8.1 অনুশীলনীৰ বিষয়ে আমি আলোচনা কৰিম। এতিয়া তাত প্ৰথম কুৱেশ্যনটো আছে যে ইন ট্ৰায়াংগল এ বি চি ৰাইট এংগলড এট বি এণ্ড এ বি ইকুৱেল টু 24 চেণ্টিমিটাৰ, বি চি ইকুৱেল টু 7 চেণ্টিমিটাৰ, দেন উই হেভ টু ফাইণ্ড দেট চাইন এ কছ এ এণ্ড চাইন চি কছ চি। আমি এটা সমকোণী ত্ৰিভুজৰ য'ত এংগল বি টু 90 ডিগ্ৰী, তাত এ বি মাপ 24 চেণ্টিমিটাৰ দিয়া আছে, বি চি মাপ 7 চেণ্টিমিটাৰ দিয়া আছে। তাত এংগল এ আৰু এংগল চিৰ আমি ত্ৰিগণমিতিক অনুপাত উলিয়াব লাগে। ত্ৰিগণমিতিক অনুপাত মানে চাইন এ এংগল এৰ বাবে চাইন এ আৰু কছ এ উলিয়াব লাগিব, আৰু এংগল চিৰ বাবে আমি চাইন চি আৰু কছ চি উলিয়াব লাগিব। এতিয়া আমি প্ৰথমতে এই অতিভুজডালৰ মাপ আমি উলিয়াই ল'ব লাগিব। যে এই অতিভুজডালৰ মাপ কি হ'ব, আমাক দিয়া আছে, যিহেতু আমাক দিয়া আছে গিভেন এ বি, এ বি ইকুৱেল টু 24 চেণ্টিমিটাৰ এণ্ড বি চি, বি চি আমাক দি থৈছে 7 চেণ্টিমিটাৰ। এই ইয়াৰ পৰা আমি পাইথাগোৰাছৰ উপপাদ্যমতে, আমি কি লিখিব পাৰিম, একৰ্ডিং টু পাইথাগোৰাছ থিয়ৰেম, পাইথাগোৰাছৰ উপপাদ্যমতে আমি কি পাম, এ বি স্কুৱেৰ, এ চি স্কুৱেৰ ইকুৱেল আমি কি পাম, এ বি স্কুৱেৰ প্লাছ বি চি স্কুৱেৰ পাম। এতিয়া এ বি মান যিহেতু আমাক দি থৈছে 24, গতিকে 24 স্কুৱেৰ হ'ব প্লাছ বি চি মান হ'ব 7 স্কুৱেৰ, ডেট ইজ এইটো হ'ব 576 প্লাছ 49 আমি যোগ কৰিলে পাম 625। গতিকে এ চি হ'ব, ইয়াৰ পৰা আমি এ চি, এ চি হ'লে আমি স্কুৱেৰ ৰুট অৰ্থাৎ বৰ্গমূল ল'ব লাগিব, 625ৰ স্কুৱেৰ ৰুট 25 অৰ্থাৎ 25 চেণ্টিমিটাৰ আমি এ চি মাপ পালোঁ, কিমান 25 চেণ্টিমিটাৰ, এইটো পাইথাগোৰাছৰ উপপাদ্যৰ সহায়ত আমি উলিয়াই ল'লোঁ। এতিয়া উইথ ৰেচপেক্ট টু এংগলে, এই কোণ সাপেক্ষে আমি কি পাম, এই কোণ সাপেক্ষে আমি পাম চাইন এ, চাইন এ ইকুৱেল টু এ কোণ সাপেক্ষে, তাৰ ওপৰত চাইন মানে কি, চাইন মানে হৈছে চাইন এ মানে হৈছে ইয়াত কি হ'ব, চাইন থিতা মানে আমি কি পাইছিলোঁ, চাইন থিতা মানে পাইছিলোঁ আমি অপ'জিট বাই অতিভুজ হাইপ'টেনাছ, অপ'জিট ছাইড, ইয়াত হ'ব অপ'জিট ছাইড বি চি, এ কোণ সাপেক্ষে তাৰ অপ'জিট ছাইড হ'ব কিমান বি চি, আৰু তাৰ হাইপ'টেনাছ হ'ব এ চি, গতিকে চাইন এ ইকুৱেল টু বি চি বাই এ চি, ডেট ইজ আমি ইয়াৰ পৰা পাম বি চি মাপ যিহেতু 7 চেণ্টিমিটাৰ আৰু এ চি মাপ যিহেতু 25 চেণ্টিমিটাৰ, গতিকে চাইন এ হ'ব 27/25। ঠিক সেইদৰে আমি কছ এ, এই কোণ সাপেক্ষে উইথ ৰেচপেক্ট টু এংগল এ আমি কছ এ কি পাম, কছ এ ইকুৱেল টু আমি পাম কছ মিনছ এডজাচেণ্ট কছ থিতা, কছ থিতা মানে আমি কি পাইছিলোঁ, কছ থিতা মানে আমি পাইছিলোঁ বি বাই এইচ, অৰ্থাৎ এডজাচেণ্ট বাই হাইপ'টেনাছ, এডজাচেণ্ট এ কোণ সাপেক্ষে তাৰ এডজাচেণ্ট ছাইড সন্নিহিত বাহু, ইয়াত হ'ব এ এ বি, এ কোণৰ সন্নিহিত বাহুডাল এ বি আৰু হাইপ'টেনাছ আমি পাম কি, এ বি বাই হাইপ'টেনাছ এ চি, ডেট ইজ এ বিৰ ভেলুটো হ'ল 24 চেণ্টিমিটাৰ আৰু বি এ চিৰ ভেলুটো হ'ল 25 চেণ্টিমিটাৰ, গতিকে কছ এ হ'ব 24/25। একেদৰে ছিমিলাৰলি আমি নাম্বাৰ টুত আমি চি, চাইন চি কছ চি উলিয়াব লাগে, যিহেতু গতিকে চি কোণ সাপেক্ষে উইথ ৰেচপেক্ট টু এংগল চি আমি কি পাম, আমি পাম কি চাইন চি ইকুৱেল চাইন মিনছ আকৌ পি বাই এইচ, ডেট ইজ অপ'জিট বাই হাইপ'টেনাছ, এতিয়া পি চি কোণ সাপেক্ষে তাৰ অপ'জিট হৈছে তোমাৰ এ বি বাহুডাল, গতিকে হ'ব কি এ বি বাই এ বি ডিভাইডেড বাই হাইপ'টেনাছ হৈছে এ চি এ, গতিকে এ চি, ডেট ইজ আমি পাম কি এ বি বাই এ চি মিনছ 24/25, ডেট ইজ আমি চাইন চি পালোঁ 24/25। ঠিক সেইদৰে আমি কছ চি উলিয়াম, চি কোণ সাপেক্ষে কছ চি,
cos c হ'ব কিমান cos c হ'ব তোমাৰ adjacent by hypotenuse অৰ্থাৎ c গুণ হাপেক্ষে তাৰ adjacent বা সন্নিহিত বাহু হৈছে bc গতিকে bc by hypotenuse হৈছে ইয়াত ac ac that is bc ভ্যালুটো কিমান হ'ব bc ভ্যালু হৈছে 7 cm আৰু ac ভ্যালুটো হৈছে 25 সেন্টিমিটার গতিকে সাই কস সি এই ক্ষেত্রত আমি কস সি পালো 7 বাই 5 গতিকে আমি এ কোণ আৰু সি কোণ সাপেক্ষে আমি সাইন এ কস এ আৰু সাইন সি কস সি আমি মান পালো গতিকে আমাক দিয়া আমাৰ যিটা ত্রিকোণমিতিক অনুপাত আমি নির্ণয় করিলো তে প্রথমে খালি আমি এই অতিভুজ দাল এই দিয়া থকা বাহু দুটাৰ ওপৰত পাইথাগোৰাছৰ উপপাদ্যৰ সহায়ত নির্ণয় কৰিব লাগিব क्वेश्चन नंबर 5 টু আলোচনা কৰিম क्वेश्चन नंबर 5 টু হৈছে যে গিভেন দ্যাট sec থিটা ইকুয়াল টু 13/12 দেন ফাইন্ড দ্য আদার ত্রিকোণমিতিক রেশিওস তাহলে যদি sec থিটার মান 13/12 হয় তেতিয়া আমি আন ত্রিকোণমিতিক রেশিওবোৰ নির্ণয় কৰিব লাগিব এটা ছাত্রছাত্রী সকল সোৱা ইন ট্রায়াঙ্গল ABC অ্যাঙ্গেল B গো 90 ডিগ্রি দ্যাট ইজ ABC এটা সমকোণী ত্রিভুজ যত অ্যাঙ্গেল B টু 90 ডিগ্রি উইথ রেসপেক্ট টু অ্যাঙ্গেল থিটা উইথ রেসপেক্ট আমি সাপোজ গেট হয় এ বি দিস ওয়ান এডাল অপোজিট সাইড এইটো কোণ সাপেক্ষে কি হ'ব এডাল অপোজিট সাইড হ'ব এংগল এ বি ডাল অপোজিট সাইড হ'ব বি সি এডাল এংগল সিৰ সন্নিহিত বাহু এংগল সি কোণৰ সন্নিহিত বাহু অৰ্থাৎ এডজাচেণ্ট সাইড আৰু 90 ডিগ্ৰী ডাল 90 ডিগ্ৰী ডাল অপোজিট সাইড সেইডাল হৈছে হাইপোটেনাস অৰ্থাৎ অতিভুজ এতিয়া আমি আমাক দিয়া আছে কি কস থিটা সেক থিটা সৰি sec theta equal to 13/12 sec theta 13/12 গতিকে sec theta মানে কি sec theta মানে হৈছে h/b অৰ্থাৎ hypotenuse/adjacent আমি পাইছিলোঁ sec theta মানে hypotenuse/adjacent গতিকে theta কোণৰ সাপেক্ষে adjacent হৈছে bc গতিকে hypotenuse ac/adjacent হ'ব bc ac/bc equal to 13/12 গতিকে ইয়াত আমি কে এটা কনষ্টেণ্ট আমি ধৰি ল'ব পাৰোঁ সমানুপাতিক ধ্ৰুৱক কেটো আমি ধৰি লৈছোঁ চে এটা সমানুপাতিক ধ্ৰুৱক নেক্সট আমি চ' দেয়াৰফৰ ইয়াৰ পৰা আমি সমানুপাতৰ ধৰ্মমতে আমি কি পাম এ চি ইকুৱেল টু 13k এণ্ড বি চি ইকুৱেল টু 12k AC ইকুৱেল টু 13k আৰু BC ইকুৱেল টু 12k তে পাইথাগোৰাছৰ উপপাদ্য মতে একৰ্ডিং টু পাইথাগোৰাছ থিয়ৰেম আমি কি পাম AB স্কোৱাৰ প্লাছ BC স্কোৱাৰ ইকুৱেল টু AC স্কোৱাৰ সমকোণী ত্ৰিভুজটোৰ পৰা আমি পাম AB স্কোৱাৰ প্লাছ BC স্কোৱাৰ ইকুৱেল টু AC স্কোৱাৰ দেট ইজ এটো পালো সো AB স্কোৱাৰ ইকুৱেল টু যদি BC স্কোৱাৰ আমি এফালে লৈ যাওঁ AB স্কোৱাৰ ইকুৱেল টু AC স্কোৱাৰ মাইনাছ BC স্কোৱাৰ হ'ব গতিকে AB ইকুৱেল টু এফালে যদি স্কোৱাৰ টু থাকে স্কোৱাৰ ৰুট পঢ়ে জানা পালোকে গতিকে AB ইকুৱেল টু স্কোৱাৰ ৰুট অফ এ চি ভেলুটো আছিলে 13k গতিকে 13k হোল স্কোৱাৰ মাইনাছ বি চি ভেলুটো আছিলে 12k গতিকে 12k হোল স্কোৱাৰ চ' 13k হোল স্কোৱাৰ মিনছ 169k স্কোৱাৰ তাৰপৰা আমি কি পাম ৰুট অভাৰ 25k স্কোৱাৰ দেট ইজ আমি পাম কি ৰুট অভাৰ 25k স্কোৱাৰ মিনছ 5k ইয়াৰ পৰা আমি 5k পালোঁ এ বি কি কি পালোঁ এ বি পালোঁ বি চি পালোঁ এ চি পালোঁ গতিকে আমি এই বাহুকেইডালৰ ভাৱে ত্ৰিকোণমিতিক অনুপাতবোৰ উলিয়াম তে থিতা কোণ সাপেক্ষে উইথ ৰেচপেক্ট টু এংগল থিতা আমি কি পাম চাইন থিতা কিমান হ'ব তাৰ অপজিট বাই হাইপটেনাস অপজিট থিতা কোণ সাপেক্ষে তাৰ অপজিট হ'ল এ বি চ' এ বি বাই হাইপটেনাস এ চি দেট ইজ এ বিৰ ভেলুটো হৈছে 5k আৰু এ চিৰ ভেলুটো হৈছে 13k চ' 5k বাই 13k কে যদি আমি কেনচেল কৰোঁ তেতিয়াহ'লে আমি পাম 5/13 তে নেক্সট আমি কস থিতা আমি উলিয়াব লাগিব কস থিতা তো উইথ ৰেচপেক্ট টু থিতা কস থিতা এডজাচেণ্ট বাই হাইপটেনাস চ' এডজাচেণ্ট চাইড হৈছে বি চি সন্নিহিত বাহু বি চি বাই হাইপটেনাস হৈছে এ চি এ চি চ' বি চিৰ ভেলুটো হৈছে 12k বাই এ চিৰ ভেলুটো হৈছে 13k চ' 12k বাই 13k কে যদি কেনচেল যায় আমি ইয়াৰ পৰা পাম 12/13 একেদৰে আমি পাম তোমাৰ 10 থিটা ইকুৱেল টু এ বি বাই বি চি দেট ইজ অপজিট বাই এডজাচেণ্ট দেট ইজ 5k বাই 12k চ' 5/12 কট থিটা ইকুৱেল টু আমি পাম কট থিটা ইকুৱেল টু এডজাচেণ্ট বাই অপজিট দেট ইজ বি চি বাই এ বি দেট ইজ 12/5 12k বাই 5k 12/5 আমি পালোঁ আৰু কোসেক থিটা মানে হৈছে
হাইপটেনাস বাই অপোজিট দেট ইজ 13k/5k দেট ইজ 13/5। এনেদৰে আমি sec থিটাৰ মান দিয়া থাকিলে বাকী পাঁচটা আমি ত্ৰিকোণমিতিক অনুপাতৰ মান আমি নিৰ্ণয় কৰি ল'ব পাৰোঁ। ধন্যবাদ।